নমস্কাৰ ফ্ৰেণ্ডসকল, আইজে টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছো। ফ্ৰেণ্ডসকল, আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডসকল ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডসকল ইম্পৰ্টেণ্ট হ'ব। ফ্ৰেণ্ডসকল, আজি মহিলাসকলৰ কাৰণে লৈ আহিছোঁ ফ্ৰেণ্ডসকল খুবেই ইম্পৰ্টেণ্ট তথা ফ্ৰেণ্ডসকল এটা সুখবৰ লৈ আহিছোঁ। ফ্ৰেণ্ডসকল, এতিয়াৰ পৰা মহিলাসকলে বিনামূলীয়া চিলাই মেচিন লাভ কৰিব। আৰু ফ্ৰেণ্ডসকল, এই ফ্ৰী চিলাই মেচিনটো কোনসকল মহিলাই লাভ কৰিব আৰু ফ্ৰেণ্ডসকল আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব সকলোখিনি আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিয়াৰ চেষ্টা কৰিম। লগতে ফ্ৰেণ্ডসকল, আপোনালোকে এই ফৰ্মখন আপোনালোকে ফিল আপ কৰি ক'ত জমা দিব সেইটো ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টোত আপোনালোকক কৈ দিবলৈ চেষ্টা কৰিম। তো ফ্ৰেণ্ডসকল, ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ফ্ৰেণ্ডসকল, এতিয়া মহিলাসকলক আত্মনিৰ্ভৰশীল কৰাৰ উদ্দেশ্যে ফ্ৰেণ্ডসকল চৰকাৰে বিনামূলীয়া চিলাই মেচিন দিয়াৰ ব্যৱস্থা কৰিছে। ইয়াত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত ফৰ্মখন আপোনালোকে দেখিবলৈ পাইছে। আৰু ফ্ৰেণ্ডসকল, এই ফৰ্মখনৰ লিংক মই ফ্ৰেণ্ডসকল আপোনালোকৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দিম। ফ্ৰেণ্ডসকল, আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰা এই ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ল'ব। ফ্ৰেণ্ডসকল, আপোনালোকে পিছত ডাউনলোড কৰিব। আগতে ফ্ৰেণ্ডসকল আপোনালোকে এই ফৰ্মখন কেনেকৈ ফিল আপ কৰে আপোনালোকে চাই লওক। ইয়াত ফ্ৰেণ্ডসকল আপোনালোকে ওপৰত দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ্ম ফৰ দি ফ্ৰী ছাপ্লাই অফ ছোয়িং মেচিন। তো ফ্ৰেণ্ডসকল, এখন এপ্লিকেশ্যন ফৰ্ম হয় ফ্ৰেণ্ডসকল ফ্ৰী চিলাই মেচিনৰ কাৰণে আপোনালোকে আবেদন কৰিবৰ কাৰণে। তো ফ্ৰেণ্ডসকল, প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, নেম অফ দি এপ্লিকেণ্ট। তো ফ্ৰেণ্ডসকল, আপোনালোকে আবেদনকাৰী নামটোৰ ওপৰত আপোনালোকে লিখিব লাগিব মেইল ফিমেল। তো ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় ইয়াত ফিমেল লিখিব। সকলো ফ্ৰেণ্ডসকল মহিলাসকলৰ কাৰণে এইটো আবেদনৰ কাৰণে আহিছে। তো ফ্ৰেণ্ডসকল, আপোনালোকে ফিমেল লিখিব। তাৰপিছত আপোনাৰ এড্ৰেছটো ফ্ৰেণ্ডসকল আপোনালোকে দুনীয়া হিচাপত আপোনালোকৰ এড্ৰেছটো দিব লাগিব। তাৰপিছত ফ্ৰেণ্ডসকল, আপোনালোকে ইয়াত দেখিবলৈ পাইছে ডেট অফ বাৰ্থ। তো ফ্ৰেণ্ডসকল, আবেদনকাৰীৰ ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত দি দিব। তাৰপিছত কাষ্টটো আপোনালোকে দিব জেনাৰেল, SC, OBC যোনটো কাষ্ট হয়। তো ফ্ৰেণ্ডসকল, আপোনালোকে ইয়াত কাষ্টটো বহুৱাই দিব। তো ফ্ৰেণ্ডসকল, এতিয়া আপোনালোকে ইয়াত দেখিবলৈ পাইছে আণ্ডাৰ হোৱাট ৰিজন দি ছোয়িং মেচিন ৰিকুৱেষ্টেড। তো ফ্ৰেণ্ডসকল, আপোনালোকে চিলাই মেচিনটো কিহৰ কাৰণে ল'ব বিচাৰে, তো ফ্ৰেণ্ডসকল কিয় আপোনালোকে আবেদন কৰিছে। তো নাম্বাৰ 1ত ফ্ৰেণ্ডসকল আপোনালোকে দেখিছে পুৱাৰ। যদি ফ্ৰেণ্ডসকল আপুনি দুখীয়া হয় তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে নাম্বাৰ 1ত টিক লগাব। আৰু তাৰপিছত নাম্বাৰ 2ত আপোনালোকে দেখিবলৈ পাইছে ডেষ্টিটিউট উইড। যদি আপোনালোক বিধৱা হয় নাম্বাৰ 2ত আপুনি টিক লগাব। তাৰপিছত নাম্বাৰ 3ত আপোনালোকে দেখিবলৈ পাইছে ডিজাৰ্টেড ৱাইফ। যদি আপুনি ডাইভৰ্চ হৈছে, আপোনাৰ যদি ডাইভৰ্চ হৈ আহিছে বা আপোনাৰ স্বামী নাই তেন্তে আপুনি নাম্বাৰ 3ত আপুনি টিক লগাব। আৰু যদি আপুনি হেণ্ডিকেপ হয় তেন্তে আপোনালোকে নাম্বাৰ 4ত টিক লগাব। তাৰপিছত ফ্ৰেণ্ডসকল, আপোনালোকে দেখিবলৈ পাইছে এনুৱেল ইনকাম। তো আপোনালোকৰ বছৰেকীয়া ইনকামটো আপোনালোকে ইয়াত লিখিব লাগে। তাৰপিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে ইজ ছোয়িং মেচিন ৱাজ ৰিচিভ প্ৰিভিয়াছলি। আগতে আপোনালোকে চিলাই মেচিন লাভ কৰিছিল নেকি বা আগতে আপোনালোকে চিলাই মেচিন পাইছিল নেকি। যদি আপোনালোকে পাইছিল তেনেহ'লে য়েছ লগাব আৰু যদি আপোনালোকে পোৱা নাই তেন্তে ন দিব। অ'কে। তো ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে ফ্ৰম হুম দ্য ষ্টিচিং ৱাজ ট্ৰেইন। যদি আপোনালোকে ক'ৰবাৰ পৰা আগতে চিলাই আপোনালোকে শিকিছিল বা আপোনালোকে ক'ৰবাত যদি কোৰ্চ লৈছিল তেনেহ'লে আপোনালোকে য়েছ লগাব। আৰু যদি আপোনালোকে লোৱা নাই তেন্তে আপোনালোকে ইয়াত ন দি দিব। অ'কে। তাৰপিছত ফ্ৰেণ্ডসকল, আপোনালোকে ইয়াত দেখিবলৈ পাইছে পাছপোৰ্ট চাইজ ফটো ইনক্লুড অৰ নট। আপোনালোকে ইয়াত পাছপোৰ্ট চাইজ ফটো আপোনালোকে দিব লাগিব। তাৰপিছত ছিগনেচাৰ অফ দি এপ্লিকেণ্ট। তো আবেদনকাৰীৰ ফ্ৰেণ্ডসকল চহীটো আপোনালোকে ইয়াত দুনীয়া হিচাপত দিব লাগিব। তাৰপিছত ফ্ৰেণ্ডসকল, আবেদনৰ সৈতে আপোনালোকে কি আপোনালোকে ডকুমেণ্ট আপোনালোকে লগতে দিব লাগিব। তো ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইনকাম চাৰ্টিফিকেট বিল' ₹12,000 ফ্ৰম তহচিলদাৰ। তো ফ্ৰেণ্ডসকল, আপোনালোকৰ ইনকাম চাৰ্টিফিকেট লাগিব। ফ্ৰেণ্ডসকল, আপোনালোকে মৌজাদাৰৰ পৰা ইনকাম চাৰ্টিফিকেটটো আপোনালোকে লৈ ল'ব। তাৰপিছত আপোনালোকে ইনকাম চাৰ্টিফিকেটটো আপোনালোকে লগত জমা দিব লাগিব। তাৰপিছত প্ৰুফ ফৰ এজ 20 to 40 ইয়াৰ্ছ। আপোনালোকৰ এজ প্ৰুফ এখন ডকুমেণ্ট আপোনালোকে দিব লাগিব। আৰু আপোনাৰ বয়স 20ৰ পৰা 40 বছৰৰ ভিতৰত আপোনাৰ বয়স হ'ব লাগিব। আপোনালোকে পেন কাৰ্ড, মেট্ৰিকৰ চাৰ্টিফিকেট আপোনালোকে দিব পাৰে। তাৰপিছত নাম্বাৰ 3ত আপোনালোকে দেখিবলৈ পাইছে ইফ হেণ্ডিকেপ মেডিকেল চাৰ্টিফিকেট। যদি আপুনি হেণ্ডিকেপ হয় তেন্তে ফ্ৰেণ্ডসকল, আপোনালোকে কি কৰিব লাগিব, মেডিকেল চাৰ্টিফিকেট আপোনালোকে লগতে দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে নাম্বাৰ 5ত দেখিছে কমিউনিটি চাৰ্টিফিকেট। যদি আপোনালোক SC, ST, OBC হয় তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে কমিউনিটি চাৰ্টিফিকেট আপোনালোকে লগত দিব লাগিব। আৰু জেনাৰেল যদি হয় তেন্তে আপোনালোকে একো দিব নালাগে। ফ্ৰেণ্ডসকল, নাম্বাৰ 4টো মই এৰি গৈছিলোঁ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইফ ডেষ্টিটিউট উইথড্ৰ চাৰ্টিফিকেট শুড বি ইনক্লুড। যদি ফ্ৰেণ্ডসকল আপুনি বিধৱা হয় তেন্তে আপুনি চাৰ্টিফিকেটটো লগতে দিব লাগিব।
তাৰ পিছত আপোনালোকে নাম্বাৰ 6 টো দেখিবলৈ পাইছে ইফ ডিজাৰ্টেড ওয়াইফ সাৰ্টিফিকেট শুড বি ইনক্লুড যদি আপুনি ডাইভোৰ্স হৈ আহিছে ঘৰত তেন্তে আপুনি ডাইভোৰ্স সাৰ্টিফিকেটটো আপোনালোকে দিব লাগিব পিছত আপোনালোকে 7 ত দেখিবলৈ পাইছে ফ্ৰেণ্ডসকল প্ৰুফ ফৰ নয়িং টেইলৰিং তাৰ পিছত নাম্বাৰ 8 ত দেখিছে পাসপোৰ্ট সাইজ ফটো আপোনালোকে লগত দিব লাগিব তো ফ্ৰেণ্ডসকল এই ফৰ্মখন আপোনালোকে দুনিয়া হিচাপত ফ্ৰেণ্ডসকল আপোনালোকে ফিল আপ কৰি আপোনালোকে কি কৰিব লাগিব ফ্ৰেণ্ডসকল এই ফৰ্মখন আপোনালোকে আপোনালোকৰ উন্নয়ন খণ্ড অৰ্থাৎ ফ্ৰেণ্ডসকল আপোনালোকে ব্লকত নি আপোনালোকে এই ফৰ্মখন জমা দিব লাগিব তো ফ্ৰেণ্ডসকল আপোনালোকে এই ফৰ্মখন সাবমিট কৰাৰ কিছুদিন পাছত যদি ফ্ৰেণ্ডসকল এপ্ৰুভ হৈ যায় আপোনালোকে সিলাই মেচিন আপোনালোকে লাভ কৰিব তো ফ্ৰেণ্ডসকল আজিৰ ভিডিওটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ ফ্ৰেণ্ডসকল আজিৰ এই ইনফৰমেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি ফ্ৰেণ্ডসকল আজিৰ এই ইনফৰমেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ফ্ৰেণ্ডসকল ভিডিওটোত এটা লাইক কৰিব আৰু ফ্ৰেণ্ডসকল ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যদি ফ্ৰেণ্ডসকল আপোনালোকে এতিয়ালৈকে আইজেড টেকনিক্যাল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ফ্ৰেণ্ডসকল যেতিয়াই মই এইটো চেনেলত নতুন নতুন আপডেটেড ভিডিও আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে ভিডিওবিলাক চাবলৈ পায় বা ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় সো ফ্ৰেণ্ডসকল আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তো ফ্ৰেণ্ডসকল আজিলৈ আহিছোঁ নমস্কাৰ জয় আই অসম বাই বাই টেক কেয়াৰ গাইজ